হেল্ল' বিয়স, গাড়ীখন থলোঁ বিশেষ এটা অনুষ্ঠান, মাতটো ভাল নহয় কিন্তু তেওঁক কৈছোঁ এই বহুত চপ্পল দেখিছে, বহুত চপ্পল দেখিছোঁ, ইয়াত কিবা পাতিছে নিছে, যাওঁ সোমাই যাওঁচোন। সৰস্বতী পূজা পাতিছে, সৰস্বতী পূজা আছে, বৰ্ণনা আছে একদম। ছাত্ৰ ছাত্ৰীসকলে প্ৰসাদ গ্ৰহণ কৰি আছে। আকাশ হয়, হা ইয়াৰ নাম কি? ইয়াৰ নাম হাঁ ইদিত কামাল। এইটো ইদিত কামাল, এই ছোৱালীজনীৰ নামটো দিব্যাংগ বিদ্যালয়ে সৰস্বতী পূজাত প্ৰসাদ গ্ৰহণ কৰিছে, কুচিপুৰি খাই আছে আৰু দেখালে। মাখনী আহিছা? অঁ বেলিও আহি গ'ল। অ' আমাৰ আকাশো ৰং বাও পূৰা দি আছ, বেছি নাই খাবি হে? শিশুসকল আছে। অঁ জুন কেতিয়া আহিলে? হা সাত তাৰিখে। তুমি ভুমুকি মাৰি থাকা তাৰমানে মাজে মাজে, হা ভুমুকি মাৰি থাকিবা, নহ'লে আকৌ কেনেকুৱা লাগিলে আজি অনুভৱটো অকণমান? আজি সৰস্বতী পূজাৰ অনুভৱটো উজনি অসম বিফলাং কাৰণে ভালেই লাগিল। এয়া হ'ল আমাৰ স্পেচিয়েল দিব্যাংগ বিদ্যালয়ৰ মানে পৰিচালনা সমিতিৰ সভাপতি লক্ষ্য গুৰি, তেখেতৰ মন্তব্য অকণমান জানো। হয়, আজি বিদ্যালয়লৈ যিটো সৰস্বতী বাবা পূজা উপলক্ষে ৰাইজ আহিছে, সঁচাই ভাল লাগিছে। ইয়াত সহযোগিতাও ৰাজহুৱা হৈছে, ৰাজহুৱা আশে পাশে লগতে নয়ন তিনিআলিও এগৰাকী পূজা ভক্ত ভক্ত ইয়াত উপস্থিত হৈছে, সমাগম দেখি খুবেই ভাল লাগিছে। আশা কৰোঁ আগলৈ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী পঢ়াৰ ক্ষেত্ৰত সুমংগল কামনা কৰিছোঁ। সকলোকে মোৰ পূজা বতৰীয়া শুভেচ্ছা জ্ঞাপন কৰিছোঁ। বহুত বহুত ধন্যবাদ লক্ষ্য কৰি ইয়াত আছে মাতো কৰি। কেনেকুৱা লাগিছে আজি? বহুত ল'ৰা ছোৱালী অকণমান সৰস্বতী পূজা আৰু আলি আই লিগাঙৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ। আজি বিশেষকৈ দিনটো ভালেই লাগিছে বাৰু। আমি আজি বিশেষকৈ আজি ভেলেণ্টিনা ডে, আমি জোনমণি পাওঁ, জোনমণি আজি ভেলেণ্টিনা ডে অকণমান অনুভৱ ক'ব লাগে কি ক'ম? আজি ভেলেণ্টিনা ডেও, আলি আলি লিগাঙো, সৰস্বতী পূজাও, অকণমান অনুভৱ উঠি লৈছোঁ। আজি ভেলেণ্টাইন ডে, আজকে আমাৰতো ভেলেণ্টাইন ডে একোৱেই নাই, আপোনালোকৰহে। তুমি যে সফল কাপোৰ ছোৱালী কেলৈ ভেলেণ্টাইন ডে নাই? গোলাপ ফুল দিলা নেকি? আকৌ দিলে নেকি? নাই দিয়া, দিয়া মানুহ নাই। বাকী তোমাৰ গাটো দেহাটো সুস্থ হৈ আছে? আছে বৰ্তমান, ভাল হৈ আছে বাৰু। বন্ধুসকল চাই থাকিব আমাৰ লাইভ, নতুন ইউটিউবত চাৰ্চ কৰিলে ভিডিঅ'টো চাব লাগে। বহুত বহুত ধন্যবাদ জোনমণি বহা। এই হৈছে দিব্যাংগ বিশেষ বিদ্যালয়ে সৰস্বতী পূজাৰ একাংশ। সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে সামৰণি। ধন্যবাদ, নমস্কাৰ।